গুৱাহাটী মহানগৰীৰ বিভিন্ন ঠাইত বনৰজা আতংকৰ কথা আমি কৈ আহিছিলোঁ, যিহেতু আমি দেখুৱাইছিলোঁ যে শুক্ৰবাৰে পুৱতি নিশাৰ ভাগত এগৰাকী মহিলাক এটা বাঘে আক্ৰমণ কৰিছিল আৰু মই সেই মহিলাগৰাকী ঘৰৰ চৌপাশত উপস্থিত আছোঁ, ঘৰৰ ওচৰত সমীপত উপস্থিত আছোঁ আৰু এই ঘৰটোৰ যিগৰাকী ব্যক্তি আছিল দীপালী দাস নামৰ যিগৰাকী লোক আছিল তেওঁক প্ৰায় ডেৰ বজাৰ পৰা দুই বজাৰ ভিতৰত এটা বাঘে তেওঁক আক্ৰমণ কৰিছিল এইখিনি ঠাইতে। আৰু তেওঁলোকে ওচৰৰ যিসকল ওচৰ চুবুৰীয়া লোক আছে তেওঁলোকে ইতিমধ্যে মন্তব্য কৰিছে যে প্ৰায় এইখিনি ঠাইত বাঘৰ তেওঁলোকে আতংকৰ সন্মুখীন হ'বলগীয়া হয়, সন্ত্ৰাসৰ সন্মুখীন হ'বলগীয়া হয়। তেওঁলোকে ইতিমধ্যে কৈছে যে যিহেতু এই পাহাৰখনতে যথেষ্ট বাঘ থকা বুলি তেওঁলোকে ইতিমধ্যে খবৰ পাইছে আৰু যথেষ্ট বাঘসমূহ ৰাতিৰ ভাগত বা নিশাৰ ভাগত তললৈ নামি আহে। আৰু এটা কথা ক'ব লাগিব, এই ঘটনা সংঘটিত হোৱাৰ পিছত কিন্তু বন বিভাগে ইয়াত ব্যৱস্থা লোৱা দেখিবলৈ পোৱা গৈছে। বন বিভাগে এটা পিঞ্জৰা তেওঁলোকে ইয়াত স্থাপন কৰিছে, মোৰ সতীৰ্থই দেখুৱাইছে সেই পিঞ্জৰাটো এনেদৰে তেওঁলোকে এটা পিঞ্জৰা তেওঁলোকে ইয়াত ইতিমধ্যে স্থাপন কৰিছে। আৰু যিটো বাঘ থকা এটা অঞ্চল আৰু গুৱাহাটী মহানগৰীৰ ইতিমধ্যে বাঘৰ কাৰণে তেওঁলোকে সতৰ্ক হৈ পৰিছে বন বিভাগ, তেওঁলোকে বিভিন্ন ঠাইত বিভিন্ন ধৰণৰ ব্যৱস্থাসমূহ গ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে। আপুনি ইতিমধ্যে যদি লক্ষ্য কৰিছে তেতিয়াহ'লে দেখিবলৈ পাব যে নৰকাসুৰ পাহাৰ আছে, নৰকাসুৰ পাহাৰত তেওঁলোকে বেনাৰসমূহ লগাইছে, তাৰ সমান্তৰালকৈ গুৱাহাটীৰ বিভিন্ন ঠাইত তেওঁলোকে বেনাৰসমূহ লগোৱাৰ কাম আৰম্ভ কৰিছে, পিঞ্জৰাসমূহ লগোৱাৰ কাম আৰম্ভ কৰিছে। আপুনি যদি ইয়াতো লক্ষ্য কৰে কালাপাহাৰ এই পাহাৰটোলৈ যদি এই বিশেষ ঠাইখিনিৰ কথা লক্ষ্য কৰে, যিহেতু এইখিনিতে শুক্ৰবাৰে পুৱতি নিশাৰ ভাগত সংঘটিত হৈছিল সেই দুৰ্ঘটনাটো আৰু এগৰাকী মহিলাক প্ৰায় 45 ঊৰ্ধৰ এগৰাকী মহিলাক দীপালী দাস নামৰ যিগৰাকী মহিলা আছিল তেওঁ গৰমৰ বাবে তেওঁ এনেদৰে বাহিৰত অলপ সময় তেওঁ অতিবাহিত কৰিছিল আৰু সেই সময়তে ওপৰৰ পৰা আহে এটা নাহৰ ফুটুকী বাঘে তেওঁক আক্ৰমণ কৰাৰ ঘটনা পোহৰলৈ আহিছিল। আৰু মহিলাগৰাকী বৰ্তমান GMCHত তেওঁ চিকিৎসাধীন হৈ আছে, ওচৰ চুবুৰীয়া লোকসকল আছে, তেওঁলোকে দেখিছিল নেকি ঘটনাৰ আমি বিৱৰণ ল'বলৈ যত্ন কৰিম। বাইদেউ আপোনাৰ ওচৰলৈ আহিছোঁ, যিহেতু পুৰহি এনেদৰে মহিলাগৰাকীক বাঘে কামুৰিছিল, আপোনালোকে নিশ্চয়কৈ ঘটনাটো দেখিছিল, কেনেকুৱা ধৰণৰ ঘটনা হৈছিল বা কিমান সময়ত সংঘটিত হৈছিল? এইটো মানে 1:45 হৈছিলে, হওঁতে মানে তেওঁৰ ল'ৰাটো ঘৰত আছিলে আৰু তেওঁ আছিলে, তেওঁ বাহিৰত বহি আছিলে বতাহ খাবৰ কাৰণে, বহি থাকোঁতে আমি মাত্ৰ লাইট চাইট নুমাই শুইছিলোঁ, শোৱাৰ লগে লগে সিহঁতৰ ল'ৰাজনে আমাক চিঞৰি আছে, মই বাইদেউ গজেন্দা আহি পেলাই আছে বাঘে ধৰিছে বা মাক বাঘে ধৰিছে। তেতিয়া আমি আকৌ লাইট চাইট জ্বলাই উঠি আহিলোঁ, উঠি আহি চালোঁ তেওঁ দৌৰ মাৰিছে বাঘটো তেওঁ চাকিলৈ ওলাই অহাৰ কাৰণে, আৰু মাইকীজনী এইখিনি জেগাৰ পৰা মানে হেৰি কামুৰিছে গলৰ এইখিনি জেগাত, মুখখণ্ডত কামুৰিছিলে। তাৰপিছত আমি আহি কিনে অলপ উঠাইছোঁ ঠাই তেওঁৰ ঘৰত সোমাই থ'লোঁ, সোমাই থৈ কিনে ৰাতিপুৱা সময়ত আৰু ট্ৰিটমেণ্ট তেওঁ জোঁৱাই আৰু ছোৱালী আহিছিলে, আহি কিনে তেওঁ ট্ৰিটমেণ্ট কৰাবৰ কাৰণে ভাড়া ঘৰত লৈ গৈছিলে। যথেষ্ট এনেদৰে বাঘসমূহ আগতে ওলাই নেকি বা আপোনালোকে এনেকৈ বাঘৰ শব্দ শুনিছে নিশ্চয়কৈ? মাজে মাজে শুনা পাওঁ, আহি কুকুৰ চুকুৰ লৈ যায় উঠাই, এতিয়া মানুহ অনিষ্ট কৰা নাছিলে এই প্ৰথম আৰু। বন বিভাগক আপোনালোকে খবৰ দিলে, তাৰপিছত এনেকৈ পিঞ্জৰা এটা তেওঁলোকে স্থাপন কৰিছে আৰু আগতে যেতিয়া ঘটনাবিলাক সংঘটিত হৈছিল বাঘ যেতিয়া তললৈ নামি আহিছিল বন বিভাগক বা ফৰেষ্টৰ মানুহক খবৰ দিছিলে নাই আপোনালোকে? নাই নাই, মই ইমান মানে আমাক মানুহক হেৰি কৰা নাছিল তো অসুবিধা দিয়া নাছিলে, সেইটো কাৰণে আমি ফৰেষ্টক একো জনোৱা নাছিলোঁ। এইবাৰ আকৌ মানুহক হেৰি কৰাৰ কাৰণে মানে চব ৰিপৰ্টাৰ আহিছিলোঁ, সেইটো কাৰণে বন বিভাগক আমি হেৰি কৰিলোঁ, সংযোগ কৰিছোঁ, তেওঁলোকে আহি পিঞ্জিৰা পাতিলে কিন্তু যোৱাকালি কিন্তু অহা নাই, মানে পিঞ্জিৰাত হেৰি কৰা নাই আৰু সোমোৱা নাই। এতিয়া ঘটনা সংঘটিত হোৱাৰ পিছত বাঘ আপোনালোকে দেখিছে নেকি বা বাঘৰ শব্দ শুনিছেনে নাই? মাজে মাজে শুনো আমি ৰাতি, আৰু আমি শুনা পালে মানে আমি নোলাওঁ বাহিৰত, আৰু কুকুৰ চুকুৰ এনেকৈ ধৰি লৈ যায়, এনেই আমি দেখা ভালকৈ মতে দেখা নাই আৰু। আমি দাদাৰ ওচৰলৈ আছোঁ, দাদা ইয়াত যথেষ্ট সৰু সৰু ল'ৰা ছোৱালীও আছে, যথেষ্ট বৃদ্ধ বয়োজ্যেষ্ঠ লোকসকলো আছে, এনেদৰে বাঘৰ এক আতংক ইয়াত সৃষ্টি হৈছে, মহানগৰীৰ বিভিন্ন ঠাইত এনেদৰে বাঘ ওলাইছে, বাঘ ইয়াত কি ক'ব বিচাৰিব এতিয়া বন বিভাগৰ দ্বাৰা, যিহেতু সৰু সৰু ল'ৰা ছোৱালীসমূহ আছে, কণ কণ শিশুসকল আছে, জ্যেষ্ঠ লোকসকল আছে? বাঘ একচুৱেলি ইয়াতে কমচে কম আজি 15 বছৰ মানে হ'ল কিজানি, আগতে ডাঙৰ বাঘ ওলাইছিলে, ডাঙৰ বাঘ ওপৰত আমাৰ ওপৰত আৱাজ দিছিলে, কিন্তু আজিকালি ডাঙৰ বাঘটো ইয়াৰ পৰা গৈছে চাগে, কিন্তু তাৰ পোৱালি কিছুমান আহিছে, ডাঙৰ হৈছে অলপমান, তো সিহঁতে সেইকেইটা আৱাজ নিদিয়ে তলত মনে মনে নামি আহে, নামি আহিলে ইয়াৰ পৰা ছাগলী বা কুকুৰ কিমান ধৰণৰ বস্তু লৈ গ'ল, লৈ যোৱাৰ পিছত আৰু আমি আৰু বন বিভাগক মই 4-5 বছৰ আগতে একবাৰ জনাইছিলোঁ, তেতিয়া ইমান এটা উৎপাত হোৱা নাছিলে, মানুহক এফেক্ট কৰা নাছিলে, কিন্তু যোৱা পৰহি ৰাতি ইয়াতে যেনেকৈ এফেক্ট কৰিলে আমাৰ দীপালী বাইদেউক, তো ওচৰতে মানে এনেকুৱা মই আচৰিত মানিলোঁ কি মানুহক ফাৰ্ষ্ট টাইম এটেক কৰা মই প্ৰথম দেখিছোঁ এনেকুৱা, তো সম্ভৱ গলত ধৰিব নোৱাৰিলে চাগে, মুখমণ্ডলত ধৰিলে, সেইকাৰণে নিব নোৱাৰিলে, আৰু হয়তো নিলে চাগে সম্ভৱ, ওপৰত নিলে আমি বিচাৰিয়ে নাপালোঁ হয়।
এনেকুৱা মিনিমাম 3 ফুটমান হ'ব চাগে আই থিংক ল'ৰাটো দেখা পাইছে আমিতো লাইট জ্বলোৱাৰ পিছত বাঘটো দৌৰি গুচি গ'ল আমি দেখা নাপালোঁ জাষ্ট তাৰ ল'ৰাটো দেখা পালে ক'লে তো 3 ফুটমান হ'ব বুলি কৈছে এনেকুৱা তো এতিয়া বন বিভাগেতো হেৰিটো পাতিছে পিঞ্জিৰাটো পাতিছে যোৱাকালিতো এনেকুৱা ফাঁচা ইয়াকে হেৰিও মানে একো আৱাজো পোৱা নাই এনেকুৱা তো পাতি থৈছে চাওঁ কি হয় এতিয়া বাঘটো কি হয় এতিয়া বৰ্তমান কিমানমান বাঘ আছে দাদা এনেদৰে যদি তললৈ নামি আহে যিহেতু যথেষ্ট বাঘ মইতো বেচিকেলি গম পাওঁ আমাৰ মেইন ৰাস্তালৈকে যায় কেতিয়াবা মই ৰাতি দেৰি ডিউটিৰ পৰা আহোঁতে দেৰি হয় তো মেইন ৰাস্তালৈকে কুকুৰ মেইন ৰাস্তাৰ পৰা উঠাই লৈ আহে এনেকুৱা মই আগতেও তাতে শব্দ শুনিলোঁ বাঘৰো আৱাজ শুনিছোঁ এনেকুৱা তো এনেকুৱা তাৰ পৰা আহে আহি কিনে তাৰ কুকুৰ উঠাই উঠাই লৈ গুচি যায় কিন্তু এনেকুৱা আমাৰ চিন্তা লাগে কি সৰু বাচ্চাবিলাক আছে কিন্তু একচুৱেলি ৰাতি বেচিকেলি দেৰিকৈ ওলায় বাঘটো দিনত গধূলি অলপ সেনেকৈ ওলোৱা নাই তথাপিও সৰু বাচ্চা ইমানবিলাক আছে ইয়াতে আমাৰ ভয় লাগে অলপমান বাঘৰ কাৰণে এনেকুৱা ধন্যবাদ জ্ঞাপন কৰিছোঁ যিহেতু সৰু সৰু কণমানি শিশুসকলো আছে আমি তেওঁলোকৰ সৈতে কথা পাতিম বাঘ ওলাইছে পুৰহি ইয়াতে এগৰাকী মানুহক কামুৰিছে ভয় লাগিছে নে নাই এতিয়া লাগিছে আমাক তোমালোকে ওলোৱা সোমোৱা কৰি থাকা সন্ধিয়া সময়তো এনেকৈ ওলাই আহা ভয় লাগে বহুত ভয় লাগে মানে আপুনি দেখিছিল নেকি মই দেখা নাই মই শুই আছিলোঁ এতিয়া বেলেগে দেখিছে মোৰ ছোৱালী দেখিছে কুকুৰ এটা লৈ গৈছে বেলেগৰ কুকুৰো লৈ যায় ছাগলী লৈ যায় কিন্তু মানুহক কামোৰা নাছিল সেইদিনা মানুহক কামুৰিছে প্ৰথম কামুৰিছে মানুহ প্ৰথম কামুৰিছে আগতে ওলোৱা সময়ত ফৰেষ্ট মানুহক খবৰ দিছিলে নে নাই নাই দিয়া নাই খবৰ দিয়া নাই মানে বাঘ ওলাই বুলি কোৱা নাই নাই কি এইটো কি বাঘ নাহৰ ফুটুকি নে ঢেকীয়া পতীয়া কি বাঘ নাই নাহৰ ফুটুকি হালদা পাকৰা নাহৰ ফুটুকি বাঘ এইখিনি জেগাতে থাকে এইখিনি ওপৰত থাকে আৰু আগতে এনেকৈ তললৈকে তললৈ নামি আহে বাঘ নামি আহে মানে ৰাতি মানুহ খোৱাৰ পিছত নামি আহে কুকুৰ চুকুৰ পালি লৈ যায় আৰু শব্দ শুনে নুশুনে আপোনালোকে এনে শব্দ শুনো বাঘ মানে সেনেকে নাহে কেতিয়াবা কাৰণে আহি যায় আৰু ৰাতি থাকে কিন্তু ওপৰতে থাকে এনে আধা পাৰা শুনো আৰু ফৰেষ্টৰ মানুহক আপোনালোকে খবৰ দিয়া নাই নাই এতিয়া কালি ঘটনাটোৰ পিছত মানুহ আহিছে নে নাই ফৰেষ্টৰ মানুহ আহিছিল নেকি ফান পাতি থৈ গৈছে এইখন আৰু বেলেগ তেওঁলোকে ইয়াত যথেষ্ট কষ্টৰে তেওঁলোকে যথেষ্ট ভয়ভাৱে তেওঁলোকে ইয়াত অতিবাহিত কৰিবলগীয়া হৈছে ঋণসমূহ যিহেতু তেওঁলোকৰ সন্মুখভাগতে এনেদৰে ঘটনা সংঘটিত হৈছে শুক্ৰবাৰে পুৱতি নিশা এনেদৰে এগৰাকী মহিলাক চোতালৰ পৰা বাঘে যিহেতু চোতালত তেতিয়া আক্ৰমণ কৰিছিলে তাৰ পৰৱৰ্তী সময়ত দেখা পোৱা গৈছে যে এনেদৰে তেওঁলোকে পিঞ্জৰাসমূহ বন বিভাগৰ লোকসকলে আহি ইয়াত পিঞ্জৰাসমূহ তেওঁলোকে ইয়াত স্থাপন কৰিছে আৰু গুৱাহাটী মহানগৰীৰ বিভিন্ন ঠাইত এনেদৰে বাঘৰ যিহেতু আতংক আছে আতংক তেওঁলোকে হৈ থকা দেখিবলৈ পোৱা গৈছে বন ৰজাই আতংকৰ সৃষ্টি কৰিছে সন্ত্ৰাসৰ সৃষ্টি কৰিছে তাৰ সমান্তৰালকৈ দেখা পোৱা গৈছে যে যিসমূহ আতংকৰ ঠাইসমূহ আছে বা যি বন ৰজাৰ যিসমূহ যি ঠাইত সন্ত্ৰাস সৃষ্টি কৰিছে তেনে ঠাইত কিন্তু এনেদৰে পিঞ্জৰাসমূহ স্থাপন কৰা দেখিবলৈ পোৱা গৈছে বন বিভাগৰ তৰফৰ পৰা